নমস্কাৰ মনমিকা হৰবাৰে মুহূৰ্তত এটা সাঞ্চল্যকৰ খবৰ লৈ আহিছো কিয়নো পুনৰবাৰ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ৰাজপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এবাৰ 35 জনকৈ শ্ৰমিক কঢ়িয়াই নিয়া বাহন দুৰ্ঘটনাত পতিত হৈছে দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি আপোনালোকক জনাইছো খবৰ যে এতিয়া দেখিবলৈ পোৱা গৈছে পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আমি জনাইছো খবৰ ৰাজ্যৰ ৰাজপথত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মান কাছৰৰ অসম মেঘালয় সীমান্তৰ টনগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 35 জনকৈ শ্ৰমিক যিহেতুকে শ্ৰমিক কঢ়িয়াই নিয়া বাহন দুৰ্ঘটনাত পতিত হৈছে ইয়াৰে 7 জন শ্ৰমিকৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে আৰু আমি জনাইছো খবৰ ইতিমধ্যে সেই 7 জনকৈ শ্ৰমিকক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে কালাপানী পূৰ্বাঞ্চলৰ পুথিমাৰীৰ পৰা বাবুনপাৰা অভিমুখে এখন পিক আপ গাড়ীৰে 37 জনকৈ শ্ৰমিকক লৈ যোৱা যিখন বাহন আছিল সেই বাহনখন দুৰ্ঘটনাত পতিত হৈছে আৰু আমি জনাইছো 10 বজাত টানগাঁৱৰ পথত ইউ টাৰ্ণ লওঁতে সেই বাহনখনে শ্ৰমিক কঢ়িয়াই নিয়া যিখন বাহন আছিল সেই বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে আৰু সেই অঞ্চলৰ স্থানীয় ৰাইজৰ সহযোগত দুৰ্ঘটনাগ্ৰস্ত শ্ৰমিকক তাৎক্ষণিকভাৱে হাত ভাঙি মাৰি জিলা চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আমি জনাইছো ইয়াৰে 7 জনকৈ শ্ৰমিকৰ অৱস্থা অতি সংকটজনক হোৱাৰ বাবে তেওঁলোকক ইতিমধ্যে গোৱালপাৰা চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে প্ৰাপ্ত খবৰ অনুসৰি দুৰ্ঘটনাগ্ৰস্ত শ্ৰমিকসকল মান কাছৰৰ কালাপানী আৰক্ষী চকীৰ এলেকাৰ বামুনপাৰা গাঁৱৰ বুলি জানিব পৰা গৈছে সম্প্ৰতি হাত ভাঙি মাৰি খাৰুৱা পন্থা আৰক্ষী চকীৰ আৰক্ষীয়ে জিলা চিকিৎসালয়ত উপস্থিত হৈ ঘটনাৰ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে আমি জনাইছো খবৰ এতিয়া দেখিবলৈ পোৱা গৈছে পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত আমি দৃশ্য আপোনালোকক দেখুৱাইছো পুৱাৰ ভাগতো আমি জনাইছিলো খবৰ কেনেদৰে যোৰাবতৰ সংঘটিত হৈছিল ভয়ংকৰ পথ দুৰ্ঘটনা যোৰাবতৰ পিছত এইবাৰ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ এটা প্ৰান্তত অৰ্থাৎ মানকাছৰৰ অসম মেঘালয় সীমান্তৰ টানগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে 35 জনকৈ শ্ৰমিক কঢ়িয়াই নিয়া বাহনে দুৰ্ঘটনা সংঘটিত কৰিছে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে আৰু আমি জনাইছো যিহেতুকে 35 জনকৈ শ্ৰমিক গুৰুতৰভাৱে আহত হোৱাৰ বিপৰীতে 7 জনকৈ শ্ৰমিক সংকটজনক অৱস্থাত আছে আৰু তেওঁলোকক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰালৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে বুলিও জানিব পৰা গৈছে আমি জনাইছো গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে 7 জনকৈ শ্ৰমিকক যিহেতু তেওঁলোকৰ অৱস্থা বৰ্তমানেও সংকটমুক্ত নহয় আৰু তেওঁলোক সংকটজনক অৱস্থাত আছে আৰু গতিকে দেখিবলৈ পোৱা গৈছে যিকোনো মুহূৰ্তত কিন্তু এনেধৰণৰ ঘটনাও সংঘটিত হ'ব পাৰে কাৰণ দেখিবলৈ পোৱা গৈছে যিধৰণে আচলতে ভয়ংকৰ পথ দুৰ্ঘটনাৰ ৰাজ্যত আচলতে দিনক দিনে বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা যিমানে আৰক্ষী প্ৰশাসন কঠোৰ হোৱা পৰিলক্ষিত হৈছে দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে সিমানেই কিন্তু দেখিবলৈ পোৱা গৈছে এনেধৰণৰ ভয়ংকৰ পথ দুৰ্ঘটনাই জোকাৰিছে ৰাজ্য শেহতীয়াভাৱে আমি আপোনালোকক জনাইছো মান কাছৰৰ অসম মেঘালয় সীমান্তৰ টানগাঁও যি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে 35 জনকৈ শ্ৰমিক আপুনি ভাবক 35 জনকৈ শ্ৰমিক দুৰ্ঘটনাত পতিত হৈছে আৰু সেই 35 জনকৈ শ্ৰমিকৰ ভিতৰত 7 জনৰ অৱস্থা অতি সংকটজনক সেই 7 জনকৈ লোকক উন্নত চিকিৎসাৰ বাবে অৰ্থাৎ 7 জনকৈ শ্ৰমিকক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে আৰু সম্প্ৰতি সেই স্থানত যিহেতুকে উপস্থিত হৈছে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে হাত ভাঙি মাৰি খাৰুৱা পন্থা আৰক্ষী চকীৰ আৰক্ষীয়ে জিলা চিকিৎসালয়ত উপস্থিত হৈ ঘটনাৰ প্ৰাথমিক তদন্ত প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110 যিকোনো খবৰৰ বাবে যোগাযোগ